নুমলীগড়ৰ বিভিন্ন অঞ্চলত সন্ত্ৰাস চলাই অহা বনৰীয়া হাতীৰ জাকৰ পৰা ফাটি অহা এটা বন্য হস্তীৰ পোৱালি হঠাৎ গাঁতত পৰি যায়। মূৰ ফুলনি খণ্ড বন কাৰ্যালয়ৰ অন্তৰ্গত নুমলীগড় কাষৰীয়া নাহৰচলা অঞ্চলত চাহ বাগিচাৰ মাজত থকা এটা গাঁতত পৰি আৱদ্ধ হৈ পোৱালিৰ মৰণ কাতৰ আৰ্তনাদ। অবশেষত প্রায় এঘণ্টার অন্তত গাঁতত পড়া পোয়ালিটর উদ্ধার করে নিজ মাতৃয়ে। অন্যহাতে মূৰ ফুলনি অঞ্চলত বনৰীয়া হাতীয়ে এখন দোকান ভাঙি তহিলং কৰাৰ লগতে দোকানৰ কম্পিউটাৰ ভাঙি নষ্ট কৰে। অন্যফালে ৰাইজৰ অভিযোগ বন বিভাগক খবৰ দিয়াৰ পাছতো উপস্থিত নহয় বন বিভাগৰ লোক। স্থানীয় ৰাইজে বন বিভাগক ব্যৱস্থা গ্ৰহণৰ দাবী উত্থাপন কৰিছে। নাহৰচলা বিজুলী বাগানৰ সন্মুখত মাকে যুঁজি যুঁজি অন্তত শেষ হয়। এতিয়া পোৱালিটো উলিয়াই ৰিজাৰ্ভলৈ লৈ গৈছে। ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ খবৰীয়া হৈছে যদিও এতিয়ালৈকে কোনো আহি পোৱাহি নাই। ফৰেষ্ট ডিপাৰ্টমেণ্ট নাহে, তেওঁলোকৰ কামেই হ'ল তাত থকাহে, অকল হাতী খেদা নহয়। যেতিয়া কাম বন এদায় হ'ব তেতিয়া আহি ওলাবহি। ঘৰটো ভাঙি যেতিয়া হাতী গৈ ৰিজাৰ্ভ পাবগৈ তেতিয়া ফৰেষ্ট ডিপাৰ্টমেণ্ট আহিব, সিহঁতৰ কামেই, সেইটো সিহঁতক দোষী লাভ নাই। নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপৰ্ট, অসম টুডে।